إن الحمد لله الذي وفقكم الاجتماع في هذه الحفلة المباركة الميمونة والذي خلق الإنسان وعلمه بالقلم وعلمه ما لم يعلم والصلاة والسلام على أفضل الأنبياء والرسل محمد بن عبد الله وعلى آله وأصحابه وإخوانه الذين تمسكوا بسننه واتبعوه بإحسان إلى يوم الدين أما بعد قال النبي صلى الله عليه وسلم خيركم من تعلم القرآن وعلم الحديث وقال النبي صلى الله عليه وسلم من قرأ القرآن وعمل به ألبس والداه تاجا من نور ضوءه أشد من ضوء الشمس في بيوت دنياكم أما ظنكم في ضوءه في الآخرة الحديث এই মজলিসত উপস্থিত শ্রদ্ধাভাজন মুরব্বীসকল, এই অঞ্চলৰ দিনদৰদী বিৰাজাৰ ইছলাম দিনৰ মেহমান নবী কৰীম ছাল্লাল্লাহু আলাইহি ছাল্লামৰ ওয়ারিদিন তালাবায়ে আজিজ, আপনার ইয়াত পৌঁছার লগে লগে মই বড় আনন্দিত হয়েছ, উৎফুল্লিত হয়েছ যে ইয়াত আপনাদের বহুত সময়ের পরা অপেক্ষা করি আছে। আজি এই অপেক্ষা আপনার নামায় আমালত লিখা হব আর মূল আপনার ওর পৌঁছা পলম হওয়ার কারণ হয়েছে যারাতি বিরাদরে মাস্টর মৌলানা মুসলিম উদ্দিন মজাহির সাহাবর লগত আলোচনা হয়েছে। তেতিয়া মই এখন সভাত আছিল গোলাঘাট টাউনের পরা মরিয়াম ঘাট বলে কয় একেবারে নাগাল্যান্ডর বর্ডার, তারপর আই পাঁচটা রাত্রি পাঁচটার সময় আই ঘর পাই ফজরের নামাজ পড়ি অলপ চেষ্টা করেছিল টোপনি লওয়ার কারণে টোপনি নহল, যেনে তেনে আর বাকরি আসিল সাড়ে আটটা হয়ে গেল, লড়ালড়ি কই আমি নটা বজাত ঘুরের পরা উলাইছি, নহলে মূল প্রতিশ্রুতি আছিল যে ইনশাআল্লাহ মই আহি যদি পাঁচটা বজাত উলাও ঘুরের পরা সময় মতে আহি জোহর নমাজত অংশগ্রহণ করিব পারিলোহেতেন, কিন্তু আল্লাহ তালার হুকুম নহল। আর মূল বড় দুঃখ লাগিছে যে আপনাদের ইমান সময়ের পরা অপেক্ষা করি আছে, আপনার এই নামনি অসমত বারংবার মূল অহা হয়েছে, এই 2012 বা 2014 সনের যে ডাবল ফ্লাট হয়েছিল ইয়াত মেঘালয়ের পরা ফ্লাট আই কেই সনত হয়েছিল 14, আমি
অসম রাজ্যিক জমিয়তৰ পক্ষৰ পৰা ৰিলিফ লৈ আহিছিলোঁ। একেবাৰে কৃষ্ণাই পৰা সিফালে ৰাস্তাৰ দাঁতিৰ দুয়োফালে মানুহে কেম্প বনাই আছে, আমি ৰিলিফ দিছোঁ। আকৌ ভিতৰুৱা এটা গাঁও মোল্লাপাৰা বুলি কোৱা হৈছে, মোল্লাপাৰা। এই মোল্লাপাৰাৰ আত্মৰোচন আপোনালোকে চিনি পাব, বাবু বাবু বুলি মাতে। তেওঁৰ ঘৰত আমি তিনিদিন থাকিছোঁ আৰু গোটেই অঞ্চলত আমি ৰিলিফ বিতৰণ কৰিছোঁ। ইয়াৰ উপৰিও যেতিয়া যি প্ৰাকৃতিক দুৰ্যোগে দেখা দিয়ে, আমি ইফালে পুৰা নামনি অসম জমিয়তৰ তৰফৰ পৰা ৰিলিফ লৈ আহোঁ। গতিকে নামনি অসমৰ গাঁও চুবুৰী চব আলহামদুলিল্লাহ মোৰ ঘূৰা ফুৰা আছে, মই দেখিছোঁ। আৰু বিশেষকৈ এই কৃষ্ণাই মোৰ বন্ধুবৰ মৌলানা মুছলিম চাহাবৰ কাৰণেও যেতিয়া মোৰ ইফালে অহা হৈছে, তেওঁৰ লগত মোৰ সাক্ষাৎ হৈছে। মই সংক্ষিপ্ত পৰিচয়টো দি দিওঁ। মই দেওবন্দৰ পৰা আহি 84 চনত দাৰুলুম গাড়ীগাঁৱত এক বছৰ মই পাঠদান দিছোঁ। 85 ইংৰাজীৰ পৰা জামিয়া ইছলামিয়া জেনাৰেলিয়া হুজাই মাদ্ৰাছাত মই ইয়াৰ পৰা গুচি গৈছোঁ। আৰু তাতে সুদীৰ্ঘ 18 বছৰ দিনৰ খেদমত কৰিছোঁ। আশা ৰাখিছোঁ যে আল্লাহ তালাই মোৰ এই খেদমতখিনি যাতে কবুল কৰে, গ্ৰহণ কৰে। আৰু তাৰপিছত 2002ৰ পৰা মই হুজাই মাদ্ৰাছাৰ পৰা পৃথক হৈছোঁ। পৃথক হৈ এই আপোনালোকৰ ওচৰত মালাপাৰা মাদ্ৰাছা, ইয়াত আহি এক বছৰ পঢ়াইছোঁ বুখাৰী শৰীফ। তাৰপিছত মই গুচি গৈছোঁ। আৰু তাৰপিছৰ পৰা এই 2004ৰ পৰা এই সদৌ অসম তালিমী তৰক্কী বৌ, এই বৌদৰ লগত জড়িত হৈ মাদ্ৰাছাবোৰৰ শৈক্ষিক যি সেৱা খেদমত আগবঢ়াব লাগে, এইখিনিত মই ব্যস্ত আছোঁ। ইয়াৰ লগে লগে মোৰ ব্যস্ততা হৈছে এই বৌদৰ কাম, জমিয়তৰ কাম, অসম ৰাজ্যিক দিনী তালিমী বৌদৰ লগতো জড়িত তাৰো কাম, মক্তববিলাকৰ। এই সকলোখিনি কামৰ উপৰিও ৰাতি মই ডেইলি মোৰ লিখাৰ অভ্যাস, মই কিতাপ লিখিলাম। আলহামদুলিল্লাহ আপোনালোকৰ দোৱা সৰল সহজ অসমীয়া ভাষা এতিয়ালৈকে প্ৰায় 12-13খন কিতাপ 100 পেজৰ 200 পেজৰ মোৰ ওলাইছে। আৰু ইয়াৰ লগে লগে মই এটা শুভ সংবাদ দিব বিচাৰিছোঁ যে গোটেই অসমৰ মানুহে, উজনি অসমত মোৰ বেছি সম্পৰ্ক, ইফালে সম্পৰ্কটো কম, যাতায়াত কম। তো বিভিন্ন ঠাইৰ পৰা মানুহে মোক কৈছিল যে আমি এই জানুৱাৰীৰ ছিজনটো আহিলে দেখিবলৈ পাওঁ আপোনালোকৰ মাদ্ৰাছাবোৰৰ তৰফৰ পৰা বিৰাট ডাঙৰ ডাঙৰ বেনাৰ লগোৱা, বুখাৰী খতম হ'ব, বুখাৰী খতম হ'ব। বুখাৰীনো কি বস্তু আমিতো বুজি নাপাওঁ। আৰু এই বুখাৰী অকল আমাৰ সাধাৰণ মানুহক আমি বুখাৰী বুলি কওঁ, তেওঁলোকে বুখাৰীয়ে গম পায় বুজয়। হাদিছৰ গ্ৰন্থসমূহৰ ভিতৰত এইখনেই গ্ৰন্থ, আৰু কোনো গ্ৰন্থ নাই, তেনেকুৱা নহয়। বুখাৰীৰ উপৰিও আৰু বহুত হাদিছৰ গ্ৰন্থ আছে। তেওঁলোকে কৈছিল যে আপোনালোকেতো বুখাৰী পঢ়ায়, ল'ৰাবিলাকে পঢ়ে, এইটো আপোনালোকৰ ভিতৰত সীমিত। আমি বুখাৰীত কি আছে বুজিবলৈ আমাৰ সুযোগ নহয়, সেয়ে আপুনি আমাক সুযোগ কৰি দিয়ক বুখাৰী বুজিবলৈ। এই কথাটোৱে মোৰ অন্তৰত ৰেখাপাত কৰিলে। আৰু মই আলহামদুলিল্লাহ এই অনুভৱটো, এই যিটো আমাৰ অভাৱ, এই অভাৱ অনুভৱ কৰি মই বুখাৰী শৰীফৰ সহজ সৰল অসমীয়া ভাষা
অনুবাদ আর ব্যাখ্যা লিখা আরম্ভ করি এতিয়া বুহারি শরীফৰ প্ৰথম পাৰা দিছো এই প্ৰথম পাৰাৰ সম্পূৰ্ণ ব্যাখ্যা কমপ্লিট হৈ গৈছে পূৰ্ণ হৈ গৈছে এই ফেব্ৰুৱাৰীত ইনশাআল্লাহ প্ৰকাশ পাব তো এই বুহারি আপোনালোক আমাৰ যুৱকৰ জেনারেল শিক্ষিত ভাই তেওঁলোকে বুহারিত কি আছে এইবোৰ বুজিবলৈ পাব আৰু আমাৰ ভিতৰত বিভিন্ন ধৰণৰ মতভেদৰ মানুহ আছে মসলকৰ মানুহ আছে মতাদৰ্শৰ মানুহ আছে তো এই মতাদৰ্শবোৰ যেনে সাধাৰণ এটা মাছলা আপোনালোকক কওঁ তালাকৰ কথা সাধাৰণ মুছলমানক বিভ্রান্ত করিবর কারণে কিছুমানে কয় যে এটা বৈঠক বহি যদি কোনোবাই একেলগে তিনিটা তালাক উচ্চারণ করে তেতিয়া এটা কথাটো বুঝি পাইছে আৰু তেওঁলোকে কব এইটো বুহারি শরীফত আছে এতিয়া বুহারিত আছে নে নাই ইনশাআল্লাহ আপোনালোকে পাই যাব আৰু একদম সহজে বুজি লব ইয়াৰ উদাহরণ আমি মজলিসত আছো আমাক খাবলৈ মিষ্টি দিয়া হৈছে যদি মই তিনিটা মিষ্টি খাইছো তেতিয়াহ'লে দৰ্শকসকলে কি ক'ব মই এটা খাইছো বুলি ক'ব নেকি নকয় ক'ব তিনিটা খাইছো এজন মানুহে যদি তিনিটা তালাক এক বাক্যত দি দিয়ে এটা মজলিসত দি দিয়ে তালাক তিনিটাৰ প্ৰভাৱ হৈ যাব কিন্তু নবী কৰীম ছাল্লাল্লাহু আলাইহি ছাল্লামে কৈছে তিনি তালাক একেলগে দিয়াটো এইটো অবৈধ গুণা এই মানুহজনৰ গুণা হ'ব তালাকৰ যিটো প্ৰভাৱ আছে এইটো প্ৰতিফলিত হৈ যাব যি কি নহওক সিফালে যোৱাৰ মোৰ উদ্দেশ্য নহয় মোৰ উদ্দেশ্য হ'ল কোৱা এইটো যে এই বুহাৰী যেতিয়া অসমীয়া অনুবাদ আপোনালোকে পঢ়িব তাতে মই বহুত পৰিশ্ৰম কৰি বুহাৰী শৰীফৰ যিমান ডাঙৰ ডাঙৰ ব্যাখ্যা পুথি আছে সেই পুথিসমূহৰ ভিতৰত উমদাতুল কাৰী ডাঙৰ ব্যাখ্যা আৰু এখন হৈছে ফতহুল বাৰী এই দুয়োখন মই পুংখানুপুংখভাৱে অধ্যয়ন কৰি এই বুহাৰীৰ ব্যাখ্যাটো মই লিখিছোঁ ইনশাআল্লাহ এক পাৰা পূৰা হৈ গৈছে আৰু আপোনালোক আচৰিত যাব যে এটা হদিছৰ ইমান ব্যাখ্যা এই প্ৰথম পাৰা 247টা হদিস আছে এই 247টা হদিসৰ ব্যাখ্যা হৈছে 620 পেজ 247টা হদিসৰ যেনে সাধাৰণ এটা হদিস মই কৈছোঁ যে নবীয়ে বুখাৰী শৰীফৰ প্ৰথম পাৰাত এই 247 হাদিসৰ ভিতৰত সাধাৰণ এটা হাদিস নবীয়ে কৰিম ছাল্লাল্লাহু আলাইহি ছাল্লামে কৈছে যে মুনাফিকৰ লক্ষণ আৰু মুনাফিক চিনি পোৱাৰ তিনিটা লক্ষণ হৈছে আলামাতুল মুনাফিক সালাস ইদা হাদাসা কাযাবা এটা লক্ষণ হৈছে যে এই মানুহজনে কথাই কথাই মিছা কয় কথা পাতিলেই মিছা পাতিব ও ইদা ওয়াদা আখলাবা প্ৰতিশ্ৰুতি যদি দিয়ে কিবা বৈধ কামৰ কাৰণে তেতিয়া প্ৰতিশ্ৰুতি ভংগ কৰি তৃতীয় লক্ষণ হৈছে অদিদা তুমিদা খানা যদি এই মানুহজনৰ ওচৰত কিবা বস্তু আমানত ৰখা হয় এজন মানুহে আমানত ৰাখিছে প্ৰয়োজন হৈছে আহি বিচাৰিছে যে মোৰ আমানত যিটো আপোনাৰ হাতত থৈছিলো দিয়ক তেতিয়া আত্মসাত কৰি ল'ব ক'ব কিহৰ আমানত তোমাৰতো কোনো সাক্ষী নাই আৰু আমি জানো সমাজত গাঁৱৰ যিজন খাইবস্ত মানুহ হয় নিৰ্ভৰযোগ্য মানুহে তেওঁৰ হাতত আনি নিজৰ টকা পইচা ৰাখে আৰু আমানত ৰাখোঁ যে কোনো সাক্ষী মানুহে লগত লৈ নাই সাক্ষী আহিলে সাক্ষীজনে প্ৰচাৰ কৰি দিব যে অমুকে অমুকৰ ওচৰত 1,00,000 টকা আমানত দিছে তো এই আত্মসাত কৰি ল'ব এই হদিছৰ ব্যাখ্যা বহুত দীঘলীয়া আৰু এটা হদিছত এটা শব্দ এই মুনাফিকৰ লক্ষণত বৃদ্ধি কৰা হৈছে ওয়াইদা খাসামা ফাজাৰা যদি কাজিয়া কৰে কোনোবাৰ লগত তেতিয়া কাজিয়াত পৰাজিত হৈ সেই মানুহজনক
অখলিল বাহা গালি হব নি পারি মহতরম বুজুর্গ দোস্ত এই যে হাদিসটো মই আপোনালোকৰ সন্মুখত পাঠ কৰিছো এই হাদিসৰ অৰ্থ হৈছে খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামা মহানবী মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামে কৈছে তোমালোকৰ ভিতৰত সবাতোকৈ শ্ৰেষ্ঠ সেই ব্যক্তি যিজনে নিজে কোরআন শিকে আৰু আনকো শিকায় সেইজন শ্ৰেষ্ঠ ইয়াতকৈ শ্ৰেষ্ঠ বস্তু আৰু একো হ'ব নোৱাৰে যাৰ ভাগ্যত আল্লাহ তালাই নিৰ্ধাৰিত কৰি দিছে যে এইজনে নিজে কোরআন শিকিছে কোরআন শিকাৰ পিছত আনকো কোরআন শিকাইছে শিক্ষা দিছে এইজন সকলোতকৈ শ্ৰেষ্ঠ আৰু কোরআনৰ যিসকলে খেদমত কৰিছে সেৱা কৰিছে সেই খেদমত সেৱাৰ কাৰণে আল্লাহ তালাই সেইসকল মানুহক এই দুনিয়াতো সন্মানিত বনাইছে তেওঁলোকক ইজ্জত দান কৰিছে সন্মান দান কৰিছে মান দান কৰিছে মৰ্যাদা দান কৰিছে আৰু যিসকলে কোরআনৰ লগত অন্যায় ব্যৱহাৰ কৰিছে সেইসকলৰ এই পৃথিৱীত পতন হৈছে আৰু পতন হ'ব আমি যদি গভীৰভাৱে আমাৰ অন্তৰৰ লগত চিন্তা কৰোঁ তেতিয়াহ'লে আমি দেখিবলৈ পাম বৰ্তমান আমাৰ সমাজত কোরআনৰ লগত যিটো ব্যৱহাৰ অন্যায় আৰু এই অন্যায় ব্যৱহাৰৰ কাৰণে আল্লাহ তাআলাৰ পক্ষৰ পৰা আমাৰ ওপৰত আজি বিভিন্ন ধৰণৰ জুলুম অত্যাচাৰ অব্যাহত আছে আৰু অনাগত দিনতো অব্যাহত থাকিব কোরআনৰ লগত কেনেদৰে ব্যৱহাৰ আমিতো কোরআন তিলাৱত নকৰো যি মানুহৰ ঘৰত সোমাব প্ৰায় সমাজত দেখিব এই মানুহজনে কোরআন এই যিটো বনাইছে কিতাপ ৰখাৰ কাৰণে এইটো তাকচা বুলি কয় ইয়াত থৈ দিছে কোরআনৰ কভাৰ নাই ধূলা পৰিছে ধূলা পৰি কোরআনৰ ওপৰত ইমানখিনি হৈ গৈছে পুৰা বছৰ কোরআনত এনেকুৱা থৈছে তিলাৱতটো দূৰৰ কথা আৰু তিলাৱত আমাৰ মুছলমানে কোরআনৰ তিলাৱত আমি নিজে নকৰোঁ আমি ভাড়াটীয়া মানুহ আমি কোরআন তিলাৱত কৰাওঁ আৰু কেনেকৈ কৰাওঁ যদি আপোনাৰ গাঁৱত কোনোবা মানুহৰ ঘৰত যদি আপুনি কোনোবাই ৰাস্তাৰে গৈ আছে যে এই ঘৰৰ পৰা কোরআন পঢ়াৰ আৱাজ আহি আছে কোরআন তিলাৱতৰ তেতিয়া আপুনি ইয়াত থিয় হৈ জানিব পাৰিব যে এই ঘৰত আজি কোনোবা ইন্তেকাল হৈছে কোনোবা ঢুকাইছে এই মাদ্ৰাছাৰ নাম কি এই জামিয়া আৰবিয়া আশ্ৰফুল উলুম হাবৰাঘাটৰ যদি অধীনস্থ গাঁওখন হয় মাদ্ৰাছাৰ ল'ৰাবিলাক দেখিব তাতে লৈ গৈছে বোলে তোমালোকে আহা আৰু অলপ পঢ়া তিলাৱত কৰা খতম কৰা এই কোরআন পঢ়া মুসলমানৰ ইয়াৰ বাহিৰে আমি কোরআন নপঢ়ো আৰু কোরআনে বাৰ বাৰ কৈ আছে তোমালোকে মোক পঢ়া তোমালোকে মোক পঢ়া যদি তোমালোকে মোৰ অৰ্থ নুবুজা তথাপিও তোমালোকক এই কোরআন তিলাৱতৰ স্বভাৱ দিয়া হ'ব আৰু স্বভাৱৰ ক্ষেত্ৰত কোৱা হৈছে যে এটা শব্দ পাঠ কৰিলে দহটা নেকি দিয়া হয় যদি কোনোবাই আলিফ লাম মিম পাঠ কৰে ইয়াত তিনিটা আখৰ আছে আলিফ এটা আখৰ লাম এটা আখৰ মিম এটা আখৰ এই তিনিটা আখৰ পঢ়াৰ কাৰণে তেওঁক ত্ৰিশটা নেকি দিয়া হয় আৰু এই তিলাৱত আমি এৰি দিছোঁ আজি আমাৰ অৱস্থা এনেকুৱা হৈছে সমাজত আমি একেবাৰে কেঁচুৱা কণ কণ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি কেঁচুৱাৰ পৰা আৰম্ভ কৰি আবান বৃদ্ধা বনিতাৰ পৰা আৰম্ভ কৰি সকলোৱে কোৰাণৰ লগত আমাৰ সম্পৰ্ক নাই আমি তিলাৱত নকৰোঁ কোৰাণ ঘৰত ৰাখি থৈছোঁ শতকৰা এজন মানুহক দেখিব দুজন মানুহক দেখিব তিলাৱত কৰি আছে কোরআন হেফাজতে রাখিছে ঘরত কভার লগাই রাখিছে বাকি সব মানুষ এনেই থাকে তিলাওয়াত।
আমার উপর আল্লাহর করুণা কেনে কই বর্ণিত গভীরভাবে চিন্তা করো কোরআনের লগত এইটো আমার ব্যবহার ইমান সোয়া যদি আমি কোরআন বুঝিও না পাও তথাপি আমার দোয়া দেখি হয়ে এটা আপর আর যদি আমি কোরআন বুঝার চেষ্টা করি বুঝি লও তেতিয়া হলে এই কোরআনে আমার পড়া কি বিচাৰিছে আমি জানিবলৈ পাম জানি আমি এজন এই দেহর এজন হু মুসলমান শ্রেষ্ঠ মুসলমান হওয়ার লগে লগে এই দেহর এজন হু নাগরিক হবরই আমি সক্ষম কোরআনত কোয়া হয়েছে সন্ত্রাসবাদের বিরুদ্ধে যদি এজন মানুষে বিনা কারণে আন এজন মানুষক হত্যা করে তেন্তে এই মানুষজনে গোটেই মানব জাতিক হত্যা করে মান কাতালা নাফসাম বিগাইরি নাফসিন ফাকাআন্নামা কাতালান নাসা জামিয়া এই কোরআন আমি যদি পড়ু অধ্যয়ন করু অর্থ আমি কোরআনের ভালদরে বুঝি দিবলৈ পাও তেতিয়াহলে দেখিম যে সন্ত্রাসবাদর কোন স্থান নাই ইসলামত বেগুনা নিষ্পাপ মানুষক হত্যা করিলে কোরআনে কই আছে যে এইজনে এজনক হত্যা করা নাই গোটেই এটা গ্রামবাসী এটা চুবুরীক হত্যা করে মানবতাক হত্যা করেছে আমি কোরআন নপড়ু নুবুঝু আমার এইটো সময় নাই আল্লাহ পাকে আমি সকলো কোরআন পড়ার বুঝার তৌফিক দিয়ক আমি সকলোৱে আল্লাহৰ ওচৰত এই কামনা কৰিব লাগে ইয়াৰ লগে লগে এই হাদিস যিটো মই পঢ়িছোঁ যে কোরআন শিকা আৰু শিকোৱাৰ সবাতোকৈ শ্ৰেষ্ঠ কৰ্ম কাম এই ইয়াৰ লগে লগে খালি কোরআন পঢ়া নহয় কোরআন পঢ়ি কোরআনক ভালদৰে অনুধাৱন কৰা বুজা কোরআনৰ অর্থ বুঝা কোরআনৰ ব্যাখ্যা বুঝা ভালদৰে গোটেইখিনি এই হাদিসৰ আওতাত আহি যায় সেয়ে হাদিসৰ অর্থ হ'ব যি মানুহে কোরআন পাঠ কৰিলে কোরআনক ভালদৰে অনুধাৱন কৰিলে কোরআন বুজিলে বুজাৰ পিছত এই গোটেইখিনিৰ পিছত তেওঁ এই কোরআনৰ ওপৰত আমল কৰিলে তেতিয়াহ'লে এই মানুহজন আল্লাহৰ ওচৰত মুক্তি লাভ কৰিব আৰু এই মানুহজনৰ কাৰণে আখিৰাত এই মানুহজনৰ মাতা পিতা পিতৃ মাতৃ আল্লাহ তাআলাই ময়দানে মাহশৰত যেতিয়া সকলো একত্ৰিত কৰিব তেতিয়া এই কোরআন পাঠকারী যিজনে কোরআন পঢ়িছে আনকো পঢ়াইছে কোরআন বুঝিছে কোরআন অনুধাৱন কৰিছে এইজনৰ পিতৃ মাতৃ নূৰৰ এটা তাজ পরিধান করুয়া হোক পিন্ধুয়া হোক নূরর তাজ আর সেই তাজর যেটু পোহর হব আল্লাহর রসুলে হাদিস শরীফত কইছে তার পোহর ইমান বেশি হব ইমান বেশি হব উদাহরণ দিছে যদি এই দুনিয়াত তোমালোকর কোনোবার ঘর সূর্যর আলো যদি আহি পড়ে তেতিয়ালে ঘরত আন্ধার না থাকে ঘর আলোকিত হয়ে যায় তো সাধারণ সূর্যর আলো ঘরত পড়লে ভেন্টিলেশনের জড়িয়ে আপনার খিড়কি আছে খিড়কি দরজা খোলা আছে সূর্যর আলো ঘরত পড়ছে ঘরখন আলোকিত হয়ে গেছে আন্ধার না থাকে ঠিক তেনেকুয়া কিয়ামতর দিনা এই কোরআন পাঠকারী কোরআনের উপর আমলকারী পিতৃ মাতৃক আল্লাহ তাআলা নূরর যদি তার পরিধান করাবো পিন্ধাব ইমান সোয়াব যদি আরো আল্লাহর রসুলে কইছে এজন হাফিজ যিজনে কোরআন মুখস্থ কৰিছে সেইজনক কিয়ামতর দিনা আল্লাহ তাআলা এই হাফিজজনক অধিকার দিব মাতি আনি কব হে হাফিজ তুমি তোমার পরিয়ালর যি দহজন মানুষ তেওঁলোক নিজৰ পাপৰ কাৰণে গুণাহৰ কাৰণে দুজকৰ উপযোগী হৈ গৈছে সেই দহজন মানুহৰ তুমি মোৰ ওচৰত সুপাৰিছ কৰিব পাৰিবা তেওঁলোকৰ কাৰণে ৰিকুৱেষ্ট কৰিব পাৰিবা
তেতিয়া এজন হাবিজে তেওৰ বংশৰ তেওৰ খানদানৰ যি দহজন মানুহ দুজখৰ যোগ্য হৈ গৈছে সেই দহজন সম্পৰ্কে আল্লাহৰ ওচৰত সুপাৰিশ কৰিব আল্লাহ তাআলা এই হাবিজৰ সুপাৰিশ গ্ৰহণ কৰি দুজখৰ যোগ্য দহজন এই হাবিজৰ খানদানৰ মানুহক দহজন ব্যক্তিক আল্লাহ তাআলা নাজাত দান কৰিব তেওঁলোকক বেহেশত ইমান ফজিলত দিনা এই যিটো সোৱাব কৈছে আপুনি লভিবলৈ পাব আৰু এটা কথা মই আপোনালোকক কৈছো আমাৰ সমাজৰ এটা ধাৰণা হৈ গৈছে যে মাদ্ৰাছাত পঢ়ালে ল'ৰাটোতো হাফিজ হ'ব মৌলানা হ'ব মৌলানা নহৈ কি কৰিব আৰু কি দৰমহা পাব আমাক কি দিব যদি এইটো আপোনাৰ উদ্দেশ্য থাকে আপোনাৰ ল'ৰাজন ভাল হাফিজ হ'ব নোৱাৰে উপযুক্ত আলিম হ'ব নোৱাৰে উপযুক্ত দিনৰ এজন সৈনিক হ'ব নোৱাৰে আপোনাৰ নিয়তটো পরিষ্কার হব লাগে যে মই লড়াটুক মাদ্রাসাত দিছু ই পড়ি এজন যোগ্য হাফিজ হব এজন যোগ্য আলিম হব হাফিজ আলিম হয়ে এইজনে সমাজের সেবা করি আপনার লড়া হাফিজ হল মৌলানা হল লগতে যদি আপনার এই লড়াজনে অলপ জেনারেল শিক্ষা অর্জন করি লয় ইংরাজি কম্পিউটার শিখি লয় তেতিয়াহ'লে আপোনাৰ এই হাফিজ ল'ৰাজনে আপোনাৰতো উদ্দেশ্য নহয় এইজনে খুব বেছি বেছি দৰমহা পাব লাগে কিন্তু এই ল'ৰাজনে ইমান ইনকাম কৰিব যিটো আপোনাৰ বেলেগ ল'ৰাই কৰিব নোৱাৰে আপোনালোকে অৱশ্যে অৱগত আছে এই বস্তুটো আমাৰ অসমত একমাত্ৰ হুজাই মাদ্ৰাছাত হুজাই মাদ্ৰাছাত দ্বিবছৰীয়া এটা কোৰ্চ আছে ইংলিছ ডিপ্লোমা কোর্স এই ইংলিশ ক্লাসত টাইটেল পাস করার পিছত হুজাই লড়াক অগ্রাধিকার দিয়া হয় ইয়ার বাহিরে অন্য মাদ্রাসার যদি টাইটেল পাস করেছে তেও গই ইন্টারভিউ দিব তেও ভর্তি করা হবে দুইটা বছর এই দুইটা বছরে যিবোর লড়াবিলাকে এই ক্লাসত ডিপ্লোমা ক্লাসত এডমিশন লয় ভর্তি হয় কিছুমান লড়া এনেকুয়া থাকে যিসকলে এ বি সি ডি নাজানে দুই বছরে ইমান ভাল ইংরাজি শিকি লয় যে এই লড়াবিলাকর সম্মুখত এজন ইউনিভার্সিটির প্রফেসরে ইংলিশ কব নোৱাৰে কলেজৰ প্রফেসরে ইংলিশ কব নোৱাৰে আৰু এই বিভাগটো দারুল উলুম দেওবন্দত আছে অসমত আমাৰ হুজাই মাদ্রাসাত আছে আৰু ইউপির কেইটামান মাদ্রাসাত আছে দেওবন্দত আছে এতিয়া যদি আপোনাৰ ল'ৰা ভাল মৌলানা হৈছে হাফিজ হৈছে এই দুই বছৰ ইংৰাজী পঢ়িছে কম্পিউটাৰ শিকিছে আপোনাৰ ল'ৰা ইয়াত নাথাকে ডুবাই গুচি যাব কুৱেটত গুচি যাব আৰু আমেৰিকাতো যাব আপোনাৰ ল'ৰা এতিয়াও আমাক মানুহে কয় যে আমাক এজন ভাল আলিম দিয়ক আলিমো হ'ব লাগে হাফিজো হ'ব লাগে কম্পিউটাৰ জানিব লাগে আমি তেওঁক দৰমহা 1,00,000 টকা আমি দিব নোৱাৰো উপযুক্ত নাই আমাৰ ওচৰত আমি ক'ৰ পৰা দিম গতিকে আপোনাৰ ল'ৰা যদি যোগ্য হয় ল'ৰা ঘৰত বহি থাকিব নোৱাৰে মানুহে জবৰদস্তি পাই ফৰ্চ বলপূৰ্বক আপোনাৰ ল'ৰাক লৈ যাব ঘৰত থাকিবলৈ নিদিব আৰু ইয়াৰ বাহিৰে মই কওঁ আপোনাক যদি আপোনাৰ ল'ৰা ভাল আলিম হৈ ইংৰাজী শিকি কম্পিউটাৰ শিকি মাদ্ৰাছাত পঢ়োৱা নাই তেওঁ ব্যৱসায়ত লাগি গৈছে তেতিয়াহ'লে দেখিব আপোনাৰ এই ল'ৰাজন আপোনাৰ বাকী ল'ৰাতকৈ ব্যৱসায়ত আগবাঢ়ি যাব মৌলানা বদরুদ্দিন আজমল আপোনালোকে তো চিনি পায় আমাৰ মৌলানা মুস্তাক আন্ধ বদরুদ্দিন তেওঁৰ মই ৰাজনৈতিক কথা কোৱা নাই খালি এই কথাটো ক'ব খুজিছোঁ যে বদরুদ্দিন আজমল সাহেব জেনারেল লাইনৰ শিক্ষা বেছি নাই
অরম পড়িছে তেও কুম্ভের ডাওয়ার দিগন হইছে ব্যবহায়ক তেও তেওর পাঁচজন ককাই ভাই ভিতর তেও ফাঁস মৌলানা মুস্তাক আনবর মূর ছাত্র হয় এইজনে ও আ স্কুলত পড়া নাই স্কুলত যোৱা নাই ইংরাজি পড়া নাই এই হাজি আকমল আলী বদরুদ্দিন সাহাবর পিতৃ আর মৌলানা মুস্তাক সাহাবর পিতৃ হল হাজি আনবর পিতৃর পর অলপ সম্পত্তি মুস্তাক সাহাবে যেটু পাইছিল মুস্তাক সাহাবর পাঁচজন ভাই ককাই সব ভাগ বাটোরা হয়ে বেলেগ হয়ে গেল মুস্তাক সাহাবে তেও যিখিনি পাইছে এইখিনি লৈ ব্যবসায় আরম্ভ করি এতিয়া এনেকুৱা হৈছে যে এই মুস্তাক আনফৰৰ ওচৰত ফ্ৰান্সৰ পৰা যিসকলে পাৰফিউম বনায় সেইসকল আচৰিত যে এই জোনাবজনে তো কেমিষ্ট্ৰি পঢ়া নাই এইজনে ইমান ভাল পাৰফিউম বনায় যিটো আমাৰ পাৰফিউম তেওঁৰ পাৰফিউমৰ সন্মুখত কোনো দুৰ্য ক'ৰ পৰা শিকিলে এতিয়া ইমান আগবাঢ়িছে যে মৌলানা মুস্তাক আনফৰ তেওঁ ইমান বিশাল ব্যৱসায় তেওঁ চলাই আছে ইয়াৰ লগে লগে জমিয়ত চলাই আছে মাদ্ৰাছাবোৰৰ লগত তেওঁ জড়িত আছে দিনী তালিমৰ লগত তেওঁ জড়িত আছে অসমৰ মুছলমানৰ ওপৰত ক'ত কেনেধৰণে জুলুম অত্যাচাৰ হৈছে এইবোৰ লৈ তেওঁ একেবাৰে হাইকোৰ্টৰ পৰা লোৱাৰ কোৰ্টৰ পৰা সুপ্ৰিম কোৰ্টত দৌৰি আছে আপোনালোকে আমি সকলোৱে গম পাওঁ এই তিনি বছৰ আগত এনআৰচিৰ সময়ত আমাৰ মুছলমানৰ এটা ভয় সৃষ্টি হৈছিল যে বোধহয় যি পৰিস্থিতি হৈছে আমি আৰু ইয়াত থাকিব নোৱাৰোঁ এনেকুৱা হোৱা নাছিল নেকি কওকচোন হৈছিল তেতিয়া আমি কি কৰিছিলোঁ মুছলমান ইমান আল্লাৰ ফালে ঢাল খাইছিলোঁ যে আমাৰ মছজিদবিলাক পাঁচ ভক্তৰ নমাজত ফুলবিলাক মানুহ বৰ্তি আল্লাহক আমি কান্দি কৈছোঁ হে আল্লাহ এই অসমৰ হাবি এই অসমৰ জংগল আমাৰ বাপ দাদাহঁতে আবাদ কৰিছে তেতিয়া ভাৰতবৰ্ষ একেই আছিল আজি আমাক ইয়াৰ পৰা বিতাড়িত কৰাৰ ষড়যন্ত্ৰ কৰা হৈছে আমি কান্দি কান্দি আল্লাহৰ ওচৰত দোৱা কৰিছিলোঁ আল্লাহে আমাৰ দোৱা গ্ৰহণ কৰিছে এটা দ্বিতীয় আপোনালোকে গম নাপায় হাইকোৰ্টৰ পৰা লৈ সুপ্ৰিম কোৰ্টত এই এনআৰচিৰ সম্পৰ্কে কেইছত যিটো টকা খৰচ হৈছে পৰিমাণ মই নকওঁ এই পৰিমাণ কল্পনা অতীত ইয়াত হাইকোৰ্টৰ এজন উকিল আপোনালোকৰ ইয়াত যদি কোনোবা এডভোকেট থাকে তেওঁ চিনি পাব মুস্তফা খাদ্দাম দেহাত মানুহজন ক্ষীণ এই মুস্তফা খাদ্দামক গোটেইখিনি দায়িত্ব দিয়া হৈছে যে এই যিমান এনআৰচি সম্পৰ্কে নথি পত্ৰ আছে সকলো যুগুতাই তেওঁ দিল্লীৰ যিসকল আমাৰ নিযুক্ত কৰা হৈছিল এনআৰচিৰ কেইছৰ কাৰণে উকিলসকল তেওঁলোকৰ ভিতৰত ডাৱৰ ডাৱৰ উকিল কপিল চিব্বাল সঞ্জয় হেগড়ে চলমান মুৰ্শিদ ফুজাইল আয়ুবী ডাৱৰ ডাৱৰ কপিল চিব্বাল ইমান ডাৱৰ উকিল তেওঁৰ এক ঘণ্টাৰ কাৰণে 20 লাখ টকা দিব সুপ্ৰিম কোৰ্টত যদি গৈ থিয় হয় কোনোবা কেইছৰ পক্ষে 20 লাখ টকা দিব লাগে মুস্তাক চাহাবে হজৰত মৌলানা আৰশদ মদনী মুজাহিদুল আলমীয়ে মুস্তাক চাহাবক কৈছিল মুস্তাক যদি অসমৰ মুছলমান নাথাকে চব বহিৰা গত হৈ যায় তোমাৰ এই ডাঙৰ বাৰী যিটো ৰজাৰ নিচিনা এইটো কামত নাই যিমান টকা লাগে তুমি খৰচ কৰা তুমি যদি খৰচ কৰিব নোৱাৰা মোক কোৱা মই ৰাইজৰ পৰা এটকা বিচাৰি আনি যি সহায় লাগে যি খৰচ পাতি লাগে সুপ্ৰিম কোৰ্টত আলহামদুলিল্লাহ এনআৰচিৰ যিটো ৰিজাল্ট আহিছে আমি সন্তুষ্ট কোনো জুলুম হোৱা নাই একদম উপযুক্ত ন্যায় ৰিজাল্ট হৈছে কিন্তু এই ৰিজাল্টৰ পিছত কোৱা হৈছে এই এনআৰচিখন অবৈধ এইখন কচুপা শেষ কৰি আছে আৰু এইটো খালি মুখেৰে কোৱা নাই তেওঁলোকে কৈ লগে লগে সুপ্ৰিম কোৰ্টত
বহু কেইটা সংগঠনে মিলি অভিযোগ দায়ের করেছে যে এই এনআরসিখন বাতিল হব কেস চলি আছে এই কেসত মৌলানা মুস্তাক আমগরে জমিয়তৰ সভাপতি অসম ৰাজ্যিক হযৰত মৌলানা আৰশদ মদনী তেওঁলোকে এই যি উকিলসকলৰ নাম মই লৈছোঁ তেওঁলোকক নিযুক্ত কৰিছে কেস চলি আছে দুটা তাৰিখ হৈছে এতিয়া আমি সকলোৱে আমাৰ মূৰৰ ওপৰত তৰুৱা যদি একান্নৰ ফয়সালা হৈ যায় সুপ্ৰিম কোৰ্টৰ পৰা তেন্তে অসমৰ 50 লাখ মুসলমানৰ নাম বাদ পৰিব এনআৰচিৰ পৰা এই 50 লাখ মুসলমান থাকিব অসমত 2 নম্বৰ নাগৰিক হৈ থাকিব তেওঁলোকৰ ভোটাধিকাৰ নাথাকিব বাকী যিমান সা সুবিধা আছে এইবোৰ নাথাকিব এই কেচ চলি আছে কিন্তু আমি গম নাপাওঁ আলহামদুলিল্লাহ মুস্তাক চাহাবে আমাৰ এই সংখ্যালঘু ছাত্ৰসকলক লগত লৈ এইবোৰ তেওঁলোকক যি সহায় লাগে তেওঁলোকেও দৌৰা দৌৰি কৰি আছে আপোনালোকে গম পাব বৰপেটাৰ এডভোকেট আব্দুল সমাজ নাম এনআৰচিৰ সময়ত তেওঁ বাৰম্বাৰ গৈছে আৰু গাঁৱৰ গাঁৱৰ উকিলসকল গৈছে নগাঁৱৰ পৰা গৈছে এতিয়াও চলি আছে গতিকে আমি এতিয়া সকলোৱে ৰাতি আল্লাহৰ ওচৰত এই দোৱাটো কৰিব লাগে হে আল্লাহ এনআৰচি যেনেকুৱা আপুনি আমাক কামিয়াব কৰিছে এই 51ৰ কেইজনো আপুনি আমাক কামিয়াব কৰক সিহঁতে একত্ৰ যিটো চুক্তি এই চুক্তিটো বাতিল কৰি এনআৰচি বাতিল কৰিব বিচাৰে গতিকে আমি সাৱধান হ'ব লাগে মস্তৰম বুজুৰ্গ দুষ্ট মই বেছি সময় নলওঁ কাৰণ মোৰো ভোক লাগিছে আপোনালোকৰ খোৱা বোৱা হৈছে কিন্তু আপোনালোকে অপেক্ষা কৰিছে আমনি লাগিছে গতিকে সময় নলওঁ এই আমাৰ যিটো সদৌ অসম তালিমী তৰকিব ইনশাআল্লাহ আপোনালোকৰ এই মাদ্ৰাছা অন্তৰ্ভুক্ত হৈছে ইয়াত আৰু 8খন মাদ্ৰাছা আছে আমাৰ বৰ্ডৰ যিটো চিলেবাছ আছে চিলেবাছ হিচাপে ইয়াত আমি কেইটা মাদ্ৰাছা লগ লগাই কেন্দ্ৰ দিম ইনশাআল্লাহ পৰীক্ষা ইয়াতে হ'ব আৰু আমাৰ বৰ্ডৰ পৰা আপোনালোকক যিধৰণে আপোনালোকৰ সা খবৰ ল'ব লাগে পঢ়া শুনাৰ ক্ষেত্ৰত ইনশাআল্লাহ আমি আপোনালোকক অগ্ৰাধিকাৰ দিম আপোনালোকৰ খবৰ লৈ থাকিম আপোনালোকে আমাক সহায় কৰিব যাতে এই বোৰ্ডটো আমি সুচাৰুৰূপে চলাই লৈ যাব পাৰোঁ ইতিমধ্যে আপোনালোকে গম পাইছে যে চৰকাৰে ছাৰ্ভেৰ কাৰণে অসমৰ 6টা বোৰ্ডক দায়িত্ব অৰ্পণ কৰিছে তাৰ ভিতৰত হৈছে এটা তঞ্জিমে মাদাৰিছে কৌনীয়া 2 নম্বৰ হৈছে সদৌ অসম তালিমী তৰক্কী বোৰ্ড 3 নম্বৰ হৈছে এজনাৰে আহলে হদিচ আহলে হদিচৰ এটা বৌ আৰু 4 নম্বৰ হৈছে আহলে সুন্নতৰ জমাতৰ এটা বৌ 5 নম্বৰ হৈছে আৰু এটা বৌ আছে এনেকুৱা নাম আছে তেওঁলোকৰ ইছলামিক এডুকেশ্যন কৈ আৰু এটা বৌ এই 6টা বৌৰক চৰকাৰে ক্ষমতা অৰ্পণ কৰিছে যে আপোনালোকৰ ভিতৰত মতাদৰ্শ আছে মতৰ বিভিন্ন ধৰণৰ এক্তালাপ আছে এই সত্ত্বেও 6টা বৌদ্ধ আছে যি মাদ্ৰাছা যি বৌদ্ধৰ লগত সম্পৰ্কিত হ'ব খোজে হ'ব পাৰিব কিন্তু চৰকাৰে এটা নিয়ম বান্ধি দিছে আমাক যে যদি ওচৰা ওচৰি 2খন মাদ্ৰাছাত 50তকৈ কম ছাত্ৰ হয় তেতিয়াহ'লে 2খন মাদ্ৰাছা এমাংকেমেশ্যন কৰি একেলগে মিলাই দিব লাগে এটা মাদ্ৰাছা হ'ব লাগে আৰু যদি তেওঁলোক মান্তি নহয় তেতিয়াহ'লে 50ৰ কম টকা মাদ্ৰাছা চলাব নোৱাৰে পুলিচে আহি বন্ধ কৰি দিব গতিকে এই বিষয়ে আপোনালোকে চিন্তা চৰ্চা কৰিব আপোনালোকৰ এই অঞ্চলত যদি তেনেকুৱা থাকে আপোনালোকে ভালদৰে তেওঁলোকক বুজাই দুয়োটা একেলগে কৰি যি বৌৰ্ডত আপোনালোকৰ মন যায় জাত শিক্ষাৰ উন্নতি হয় সেই বৌৰ্ডত অন্তৰ্ভুক্ত কৰাই দিব আৰু এই ছাৰ্ভে সকলো বৌৰ্ডৰ সম্পূৰ্ণ হৈ গৈছে আমাৰো সম্পূৰ্ণ হৈছে আমাৰ বৌৰ্ডত 350 মাদ্ৰাছা আছে তঞ্জিমতে এনেকুৱা 700 বা 800 কিমান হ'ব ক'ব নোৱাৰোঁ আৰু বাকী যিবোৰ বৌৰ্ড আছে তেওঁলোক কোনোবা বৌৰ্ডত 50খন মাদ্ৰাছা গোটেই অসমত গোটেই অসমত 50খন কোনোবা বৌৰ্ডত 30খন আছে যাৰ যি হওক মাদ্ৰাছা এতিয়া এইবোৰৰ ৰিপৰ্ট আমি ছাবমিট কৰি দিছোঁ প্ৰত্যেক জিলাৰ এছ পিৰ ওচৰত
দেও জমা দিব ডিজিপি মহোদয়ের সরব কালি 24 তারিখ ও 25 তারিখে আমার এই 6টা গৌরণ ডিজিপির লগত মিটিং আছে ইনশাআল্লাহ আমি চেষ্টা রাখিব আমার যাতে আমাদের শিক্ষা অনুষ্ঠানের কোনো ধরনের সরকারে আভ্যন্তরীণ পরিচালনা হস্তক্ষেপ করিব নোয়ারে এইটো আমার চেষ্টা থাকিব সরকারের আমি কেতিয়াও অনুদান গ্রহণ নকরব আমার বুজুর্গ সকলে করা নাই আর আমি নকরু ইনশাআল্লাহ মুসলমান জীবন দিন জিয়াই থাকিব অসমক ভারত বর্ষ সরকারের অনুদান মুসলমানে লই এই মাদ্রাসাবু নচলাব আর সরকারের অনুদান লই চলালে কি পরিণাম হব আমি দেখিব ইয়া এই দুটো আর লুকুয়া কথা নহয় যেটু পরিণাম হয়েছে আমার কোনোবা কলেজত পরিণত হয়েছে কোনোবা এল পি স্কুলত পরিণত হয়েছে কোনোবা মাদ্রাসা হয়তো তার কমিটিয়ে কইছে আমার বাপ দাদা এই প্রভাব করেছে আমি কলেজ নবনাও মাদ্রাসা বনাই দিছে ঠিকই আছে তো আমি কেতিয়াও আমার পরিচালনা সরকারের হস্তক্ষেপ আমি হবলৈ নিদিও আর সরকারের পরা আমি কেতিয়াও অনুদান গ্রহণ নকরু মহতরম বুজুর্গ দোস্ত আল্লাহ আপনাকে আপনার আমার সকলো এই যিখিনি কথা ইয়াত আলোচনা করা হয়েছে ইয়ার উপর আমল করার তৌফিক দিয়ক আর মই দোয়া করছো আপনার উপর এই মাদ্রাসাখন আল্লাহ গ্রহণ করি এই মাদ্রাসার জড়িয়তে এই অঞ্চল দিনত যেটু কোর আছে এই কোরটো বেশি বেশি করে বিয়পাই দিয়ক আইখিনি কই মই মোর বক্তব্য সামরিলো ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।